প্ৰেম এনেকৈ ছোৱালীজনীক যোনে যি পাৰে উপহাৰ দি ছোৱালীজনীৰ হাতৰ পৰা কেঁচুৱাটো মানে কণাই। কাউলে ছোৱালীৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভণ্টি সাতদিনীয়া গা ধোৱা। আমাৰ গাঁৱৰ সকলো নীতি নিয়মৰ মাজেৰে আজি ভণ্টিৰ সাতদিনীয়া গা ধোৱা হ'ল আৰু এই ভাল লগা মুহূৰ্তবোৰ সাঁচি ৰাখিছোঁ, লগতে আপোনালোকৰ মাজতো শ্বেয়াৰ কৰিছোঁ। সকলোৰ ঠাইৰ নিয়মবোৰ বেলেগ বেলেগ নহয় জানো। আমাৰ ইয়াত ছোৱালীজনীৰ যিদিনাখন পুষ্পিতা হয় সেইদিনাখন গোপিনী আহি ছোৱালীজনীৰ মূৰত তেল দি ছোৱালীজনীক অকলশৰে ৰখা হয় আৰু মাতি থ'বলৈ দিয়ে। চাৰিদিনলৈকে তাইক ভাত খাবলৈ দিয়া নহয়। চাৰিদিনৰ দিনা সকলো গোপিনী আহি ছোৱালীজনীক গা পা ধুৱাই আশীৰ্বাদ দি ছোৱালীজনীক পিঠাগুড়ি খাবলৈ দিয়ে আৰু সেইদিনাখনৰ পৰাই 16 দিনলৈকে এসাঁজকে তাই ভাত বনাই নিজে খাব লগা হয়। আৰু আজি হৈছে সাতদিনীয়া গা ধোৱা। আজি মাহ হালধি আমাৰ নলগায়, আমাৰ চাৰিদিনৰ দিনা আৰু একেবাৰে যিদিনাখন বৰত ভাঙিব সেইদিনাখনহে মাহ হালধিয়ে গা ধোৱা হয়। আজি অকল কলখাৰ পানীয়ে গা ধোৱা হয় আৰু এয়া হৈছে নবিধ ফুলেৰে বনোৱা ফুলপানী। 5 গৰাকী নাবালিকা ছোৱালীক এনেকৈ ফুলপানী দিবলৈ দিয়ে। মই এতিয়া ধৰি দিছোঁ বাৰু কলটো, সিহঁতে ৰাঙিব নোৱাৰে যে। আমাৰ এইফালৰ নিয়মবোৰৰ লগত আপোনালোকৰ নিয়মবোৰ মিলেনে জনাবচোন কমেণ্ট কৰি। আৰু এনেকৈ সকলো নীতি নিয়মেৰে ছোৱালীজনীক গা পা ধুৱাই আজি মই দাঙি নিম। পাৰিমনে নোৱাৰিম আপোনালোকে চাবচোন। এনেকৈ দাঙি নি সজাই পৰাই ছোৱালীজনীক কণাই দিয়া হয়। কণাই মানে কি জানেনে, আপোনালোকক ব্ৰেকফাষ্ট আপোনালোকে ভিডিঅ'টো চাই থাককচোন। এই ভিডিঅ'টো যদি কোনোবা নতুন বন্ধু বান্ধৱীসকলে চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব এটা কৰি দিব দেই। আৰু কেনেকুৱা পালে ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব। সকলোবোৰ নিয়ম কৰাৰ পাছত এনেকৈ 7 দিনৰ দিনা ছোৱালীজনীক দাঙি নিবলৈ দিয়ে আৰু মোক আজি ভণ্টিক দাঙিবলৈ দিছে। মই যেন তেন কৰি দাঙি নিছোঁ আৰু নিজে আজি সজাম ভণ্টিক। আজি 7 দিনীয়াহে আকৌ দেই, বিয়ালৈ বাকী আছে। এতিয়া খুৰীহঁতৰ বিয়া নাম শুনকচোন অলপ। আৰু আমাৰ ইয়াত 7 দিনৰ দিনাখন এনেকৈ কণাই বান্ধি ছোৱালীজনীক দিয়া হয় সজাই পৰাই। কণাই মানে কি গম পাইছেনে, ছোৱালীজনীৰ কেঁচুৱা। কণাই বান্ধোতে ভিডিঅ'টো কৰা নহ'ল, মই বাৰু যিমান পাৰোঁ চেষ্টা কৰিম আপোনালোকক দেখাম পিছত মই নেক্সট ভিডিঅ'ত কেনেকৈ কি কৰা হৈছিলে। যেতিয়া কণাইটো ভাঙিব নহয় তেতিয়া মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এনেকৈ ছোৱালীজনীক যোনে যি পাৰে উপহাৰ দি ছোৱালীজনীৰ হাতৰ পৰা কেঁচুৱাটো মানে কণাইটোক লোৱা হয় আৰু নাম দিয়া হয়। নামটো বাৰু মই এতিয়া আপোনালোকক নকওঁ, আৰু এতিয়া কেঁচুৱাটো ল'ৰা নে ছোৱালী আপোনালোকক নকওঁ, নেক্সট ভিডিঅ'তহে ক'ম। আৰু এয়া আকৌ ভাবিছে মই ইমান ডাঙৰকৈ কিয় ফুট দিছোঁ, এইটো হৈছে আমাৰ ফুট দিয়া নিয়ম। ছোৱালীজনীক ফুট দি আহি সেই ফুটটো সকলো মানুহক মানে সকলো নহয় 5 গৰাকী বা 9 গৰাকী মানুহক দিয়া হয়। এয়া বাৰু জেঠাইকে দিবলৈ দিয়া দেখিহে মই দিছোঁ আৰু দেই। জেঠাইক কৈছে মোক ডাঙৰকৈ দি দিয়ে, মানুহে তেতিয়া মোক চিনি পাব জেঠাইক বুলি। আৰু সকলোবোৰ নিয়ম নীতি কৰাৰ পাছত আশীৰ্বাদ দি ছোৱালীজনীক ভিতৰলৈ লৈ যোৱা হয়। আৰু মোৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু নেক্সট ভিডিঅ'ত আপোনালোকক সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম। আজিলৈ বাই বাই।